Hello everyone, Delta Maths YouTube channel to another video লৈ পুনৰ স্বাগতম জনাইছো মই দিব্যজ্যোতি হৈকে সো আজি এই ভিডিওটো তোমালোকৰ লগত আমি লাষ্ট ভিডিওটোত Z2 থিওৰাম সম্পৰ্কে আলোচনা কৰিছিলো সেই থিওৰামটোৰ দুটা ৰিমেইনিং টপিক আছিল দ্যাট মিন্স সেই থিওৰামটোৰ দুটা পাৰ্ট আছিল সেই দুটা পাৰ্ট আমি আজি প্ৰুভ কৰিম ঠিক আছে সো উই আৰ ডিসকাসিং দ্য পেপাৰ কি পেপাৰ ডিসকাস কৰি আছো আমি ৰিয়েল এনালাইসিস পেপাৰখন ডিসকাস কৰি আছো আৰু এট দ্য সেম টাইম আমি সাইমালটেনিয়াসলি ডিফাৰেনশিয়েল ইকুৱেশ্যন পেপাৰখন আমি সলভ মানে পেপাৰখন আমি ডিসকাস কৰি আছো ঠিক আছে সো আমি ডিফাৰেনশিয়েল ইকুৱেশ্যনখনো আগবঢ়াই লৈ গৈ আছো আৰু এট দ্য সেম টাইম আমি ডিফাৰেনশিয়েল ৰিয়েল এনালাইসিস পেপাৰখনো আমি আগবঢ়াই লৈ গৈ আছো ঠিক আছে মই তোমালোকক সাজেষ্ট কৰিম যে তোমালোকে ভিডিওবোৰ সিস্টেমেটিক্যালি চাই অহা আৰু প্ৰত্যেকটো ভিডিওৰ লগত প্ৰত্যেকটো ভিডিওৰ কানেকচন আছে গতিকে এটা ভিডিও চাই অন্যটা ভিডিও নচোৱাকে স্কিপ কৰি পেলাই যিকোনো ভিডিও নাচাবা সিস্টেমেটিক ওয়েত মই প্লেলিষ্টত আপলোড কৰি গৈ আছো সব ভিডিও তোমালোকে ধুনীয়াকৈ চাই আহিবা তোমালোকে ধুনীয়াকৈ লাৰ্ন কৰিব পাৰিবা যি দুখন পেপাৰ তোমালোকে এক্সামত পঢ়িব লাগিব এক্সাম দিব লাগিব সেই দুখন ধুনীয়াকৈ লাৰ্ন কৰিব পাৰিবা সিস্টেমেটিক এটা প্যাটাৰ্নত তোমালোকে পঢ়িবলৈ যত্ন কৰিবা ঠিক আছে সো আমি আজি মই কৈছোৱে যে আমি লাষ্ট ভিডিওটোত ৰিয়েল এনালাইসিসৰ লাষ্ট ভিডিওটোত যি টু থিওৰাম আমি প্ৰুভ কৰি আছিলো সো থিওৰামটো আছিলে let xn and yn converge in sequence in R that converges to x and y respectively and c belongs to R then দিয়া আছিলে number 1 limit n tends to infinity xn plus yn equal to x plus y তো এইটো আমি পাৰ্ট প্ৰুভ কৰিলো এতিয়া আমি এই যেটো ৰিমেইনিং পাৰ্ট আছে হেটো দা প্ৰুভ কৰিম that is limit n tends to infinity cxn equal to cx প্ৰুভ কৰিম আৰু দিয়া আছে থাৰ্ড নম্বৰ যেটো পাৰ্ট আছে if xn not equal to 0 for all n belongs to n that means xn এটা যদি নন জিৰো সিকোয়েন্স হয় that means ইয়াৰ এটো মিনিং কি হয় যে সিকোয়েন্সটো কোনো দামে জিৰো নহয় তো আৰু লগতে x যদি নন জিৰো হয় তেনে হলে the limit n tends to infinity 1 by xn equal to 1 by x that means the sequence 1 by xn converges to 1 by x আমি এখিনি দেখাব লাগে ঠিক আছে সো 1 by 1 সো আমি ফার্স্ট 2 নম্বৰটো প্ৰুভ কৰিম দেন 3 নম্বৰটো প্ৰুভ কৰি এই থিওৰামটো কমপ্লিট কৰিম আৰু লগতে অন্য কিছুমান থিওৰাম আছে লিমিটৰ থিওৰাম সো সেই লিমিট থিওৰাম বুলি কোৱা হয় তো যিখিনিক আমি সেই লিমিট থিওৰামৰ অন্য থিওৰামবিলাক আমি লাহে লাহে আমি প্ৰুভ কৰিবলৈ যত্ন কৰিম ধুনীয়াকৈ ঠিক আছে সো ফার্স্ট let us prove the second part of this theorem that is limit n tends to infinity cxn equal to cx আৰু ইয়াতে তোমালোকে বন কৰিবা স্টেটমেন্টত কি আছে দি আছে xn আৰু yn দুটা কনভাৰ্জেন্স সিকোয়েন্স হয় ইন r আৰু সেই কনভাৰ্জেন্স সিকোয়েন্স দুটা দিয়া আছে যি দুটা কনভাৰ্জেন্স সিকোয়েন্সৰ বিষয়ে দিয়া আছে xn আৰু y সেই দুটা কোলে কনভাৰ্জ কৰে বুলি দিয়া আছে x আৰু y পইণ্ট দুটালৈ কনভাৰ্জ কৰে বুলি পেলাই দিয়া আছে সো এইখিনি কনসিডাৰেচন লৈ পেলাই আমি প্ৰুভ কৰিবলৈ লিমিট n tends to infinity cxn equal to cx আৰু if xn নন জিৰো সিকোয়েন্স হয় আৰু x নন জিৰো হলে তেনে হলে আমি শো কৰিব লাগে লিমিট n tends to infinity 1 by xn equal to 1 by x so let us prove the second part of this theorem তো proof to ভালকে মন কৰিবা তো very easy proof খালি কনসেপ্ট খিনি ভালকে তোমালোকে লাৰ্ন কৰিবলৈ যত্ন কৰিবা সো পাৰ্ট নম্বৰ 2 proof to তোমালোকে মন কৰিবা এটা তোমালোকে ভালকে মন কৰা ইয়াতে c belongs to r বুলি দিয়া আছে ঠিক আছে c belongs to r বুলি দিয়া আছে তো ইয়াত আমাক মেনশন কৰি দিয়া নাই যে c টু পজিটিভ হয় নে নেগেটিভ হয় নে জিৰো হয় নে নন জিৰো হয় আমাক একো ইয়াত মেনশন কৰি দিয়া নাই গতিকে আমি এই প্ৰুফটো কৰোতে লিমিট n tends to infinity cxn equal to cx এই যেটো প্ৰুফ হয় that means cxn sequence converges to cx দেখাওতে আমি এটা কনসিডাৰেচন লৈ লম that means দুটা কেছৰ আমি কনসিডাৰেচন লম সেই কেছ দুটাত এই যেটো কনভাৰ্জেন্স অফ সিকোয়েন্স cxn which is converges to cx এটো আমি শো কৰিব ট্ৰাই কৰিম আৰু সেই কেছ দুটা তোমালোকে মন কৰিবা এটা কেছ হ'ব কি কেছ 1 টো আমি কনসিডাৰ কৰিলো c টো আমি sorry আমি c2 কেস 1 ত আমি c2 0 বুলি কনসিডাৰ কৰিলো ঠিক আছে কেস 1 ত c2 0 বুলি কনসিডাৰ কৰিলো আৰু নেক্সট কেস 2 ত আমি কি বুলি কনসিডাৰ কৰিম c2 নন জিৰো বুলি কনসিডাৰ কৰি আমি প্ৰুফ কৰিম so to show so যেহেতু c2 আমাক given কি দিয়া আছে এটা ৰিয়েল নাম্বাৰ বুলি কোৱা আছে তাত 0 নন জিৰো কথা একো কনসিডাৰেচন দিয়া নাই গতিকে আমি কেছটোত c2 এবাৰ 0 বুলি কনসিডাৰ কৰি আৰু নেক্সট কেছটোত 0 c2 নন জিৰো কনসিডাৰ কৰি পেলাই আমি কি কৰিম এই সিকোয়েন্সটো cxn কনভাৰ্জেন্স টু cx এই প্ৰুফটো আমি কৰিম ঠিক আছে সো কেনেকৈ কৰিম তোমালোকে মন কৰিবা
তো চোৱাচোন ভালকৈ মন কৰা c যেহেতু 0 কনসিডাৰ কৰিছো ফাৰ্স্ট কেছটোত সো আমি c লগত যদি xn টো মাল্টিপ্লাই কৰি দিও এটো 0 হৈ যাব ঠিক আছে this that means c since we consider c equal to 0 so it implies what cxn equal to 0 হৈ যাব আৰু c লগত x পূৰণ কৰিলে আকৌ 0 হ'ব কাৰণ c টো যেতিয়া 0 হয় c 0 into c into xn means কি 0 into xn which is equal to 0 and c into x which is again 0 হৈ যাব ঠিক আছে so for hence for any given epsilon given epsilon that means আমি যি কোনো epsilon এ চুজ নকৰো কিয় which is positive epsilon cxn actually আমি দেখাব লাগে কি যে limit n tends to infinity cxn equal to cx দেখাবলৈ হলে আমি দেখাব লাগিব কি that means cxn to converge কৰে cxn to converge কৰে কোলৈ converge কৰে দেখাব লাগিব cx লৈ converge কৰে that means we need to show what so for any given epsilon greater than 0 আমি দেখাব লাগিব there exists a natural number n not for which cx for which that means he natural number যেটো existence of he natural number to start কৰি তাৰ পাছত natural number বোৰৰ বাবে sequence to term বিলাকে কোনটো inequality follow কৰিব cxn minus cx less than epsilon and this is whole for all n greater than equal to n not so eto দেখাব পাৰিলে our proof will be done so for this particular case যদি আমি c equal to 0 consider কৰো এটা কথা তোমালোকে ভালকে মন কৰিবা আমি যি কোনো epsilon নন কিয় cxn minus cx equal to কি হৈ যাব কাৰণ cxn ৰ ভ্যালুটো 0 cx ৰ ভ্যালুটো 0 আলটিমেটলি 0 হ'ব আৰু এই ক্ষেত্ৰত সো তোমালোকে ভালকে চোৱা for the case c equal to 0 এই ক্ষেত্ৰত আমি যেটো ভ্যালু পাও cxn minus cx equal to 0 এটো সদায় কি হ'ব 0 টো জানাই always less than every positive number ঠিক আছে সো অটোমেটিক্যালি হোল হৈ গল আৰু এটা কথা তোমালোকে ভালকে মন কৰিবা এই ক্ষেত্ৰত আমি সেই পাৰ্টিকুলাৰ নেচাৰেল নাম্বাৰ যেটো এক্সিস্টেন্স হয় হেতু ফাইন্ড আউট কৰিব লগা দৰকাৰে আহি নপৰে সো যিকোনো এটা নেচাৰেল নাম্বাৰ কনসিডাৰ কৰি দিব পাৰা সো ইয়াৰ পৰা তোমালোকে লিখিব পাৰা that is cxn minus cx less than epsilon this is whole for all n greater than equal to n not আমি সেই n not to consider কৰিছো 1 এটা 2 ললেও ভুল নহয় 3 ললেও ভুল নহয় n not to তোমালোকে যিকোনো লব পাৰা মই সাপোজ এটা কনসিডাৰ কৰিছো এটা নেচাৰেল নাম্বাৰ n not equal to 1 বুলি বিলা কনসিডাৰ কৰিছো ঠিক আছে তো for the case c equal to 0 তো আমি দেখালো যে that is ইয়াৰ পৰা কি দেখাব পাৰো আমি যে limit n tends to infinity ইয়াৰ পৰা আমি কি দেখাব পাৰো limit n tends to infinity cxn equal to cx এটো কি হৈ আছে অটোমেটিক্যালি হোল হৈ আছে কাৰণ 0 হৈ যোৱা লগে লগে cxn minus cx equal to 0 হৈ যোৱা লগে লগে 0 টো সদায় কি হয় যিকোনো পজিটিভ নাম্বাৰতকে সৰুৱে হয় সো অটোমেটিক্যালি এই যেটো প্রুফ হয় এটো হোল হৈ গল যে এই ৰিজাল্টটো হোল হৈ গল that is limit n tends to infinity cxn equal to cx হোল হৈ গল সো আমি c equal to 0 কাৰণে আমি দেখালো যে the sequence cxn converges to cx এতিয়া আমি কাৰ কাৰণে দেখাম কেছটোত c not equal to 0 কাৰণে আমি proof to আমি কৰিবলৈ ট্রাই কৰিম ঠিক আছে সো পার্ট 1 টো হৈছে কেস 1 টো হৈ গৈছে কেস 2 টো আমি দেখাম সো কেস 2 সো আমি কৰি আছো পার্ট 2 এটো প্রুফ কৰি আছো ঠিক আছে সিকোয়েন্স থিওরাম টো পার্ট 2 টো প্রুফ কৰি আছো তাত কেস দুটা কনসিডাৰ লৈছো এটা c equal to 0 আৰু এটা c non 0 লৈ লৈছো ঠিক আছে আমি এবাৰ কনসিডাৰ কৰিছো c non 0 ঠিক আছে তো c non 0 যদি কনসিডাৰ কৰা লগে লগে কি হ'ব পাৰে পসিবিলিটি কি আছে c greater than 0 হ'ব পাৰে নহলে c less than 0 হ'ব পাৰে আৰু c greater than 0 আৰু c less than 0 এই দুইটাকে এক লগ লগাই পেলাই আমি কেনেকৈ লিখিব পাৰো mod of c greater than 0 লিখিব পাৰো কাৰণ mod of c means কি হয় plus minus c তো তোমালোকে ভালকে এটো সিম্পলিফাই কৰি চাব পাৰা সব mod of c means কি যে এটোৰ পৰা আমি c greater than 0 c less than 0 কেছটো পাম so mod of c means plus minus c which is greater than 0 তো যদি প্লাস কনসিডার কৰা c greater than 0 মাইনাস কনসিডার কৰিলে minus c greater than 0 minus এর পূরণ কৰি দিলে c less than 0 হৈ যাব so c greater than 0 c less than 0 কেস দুইটা আহি গল so আমি এই দুটাক লগ লগাই কেনেকৈ লিখিব পাৰো mod c greater than 0 বুলি প্লাই আমি লিখিব পাৰো এতিয়া সোয়া as আমাক কি দিয়া আছে xn converges to x বুলি দিয়া আছে ঠিক আছে তো স্টেটমেন্টতে দিয়া আছে xn আৰু yn দুইটা কনভার্জেন্স সিকোয়েন্স বুলি দিয়া আছে xn converges to x so by definition of convergent by definition of convergence of sequence
আমি কি পাওঁ 4 আমি এটা পাৰ্টিকুলাৰ এপসাইলন চুজ কৰি লওঁ ঠিক আছে সো মই যদি কওঁ এপসাইলন টু সোৱা কনভাৰ্জেন্স অফ সিকোয়েন্সৰ যেটো ডেফিনিশন হয় হেতু প্ৰত্যেকটো এপসাইলন পজিটিভ এপসাইলনৰ কাৰণে হোল্ড কৰে সো এপসাইলন তুমি যদি কোৱা এটা এপসাইলন সাপোজ এজন ষ্টুডেন্টে ক'লে এপসাইলন টু মই এপসাইলন বাই 2 ললো এটা বেলেগ এজন ষ্টুডেন্টে ক'লে যে এপসাইলন বাই 4 ললো সো সেই দুইজন ষ্টুডেন্টৰ কাৰণে এই কনভাৰ্জেন্স অফ যেটো সিকোয়েন্সৰ যেটো ডেফিনিশন হয় হোল্ড হ'ব কাৰণ প্ৰত্যেকটো এপসাইলনৰ কাৰণে হোল্ড হ'ব বুলি বলে যেহেতু স্টেটমেন্টটো দিয়া আছে গতিকে এপসাইলন বাই 2 এ লোৱা কিয় এপসাইলন বাই 4 এ নোলোৱা কিয় বা এপসাইলন বাই 100 নোলোৱা কিয় সো প্ৰত্যেকটো সেই সুজেন পাৰ্টিকুলাৰ এপসাইলন কিটা চুজ কৰোতে কি হ'ব যেটো সিকোয়েন্সৰ কনভাৰ্জেন্স অফ সিকোয়েন্সৰ যেটো ডেফিনিশন হয় সেই ডেফিনিশনটো হোল্ড কৰিব গতিকে মই এটা পাৰ্টিকুলাৰ এটা এপসাইলন চুজ কৰিম এটা পাৰ্টিকুলাৰ এপসাইলন কনস্ট্ৰাক্ট কৰিম আৰু সেই এপসাইলনটো কিয় কনস্ট্ৰাক্ট কৰিম সো বাই দ্য এন্ড অফ দ্য প্ৰুফ তোমালোকে গম পাই যাবা ঠিক আছে সো মই এটা পাৰ্টিকুলাৰ এপসাইলন চুজ কৰিম আৰু যেটো তোমালোকে চেক কৰি চাব পাৰিবা সেই তেনেকুৱা এটা এপসাইলন মই ল'ব পাৰো সো কিয় ল'ব পাৰো মই ৰিজনটো কৈ দিম সো মই এটা এপসাইলন চুজ কৰিছো যেহেতু আমাক দিয়া আছে x and converges to x so by definition of convergence of sequence 4 epsilon আমি এটা চুজ কৰিছো epsilon by mod c বুলি লৈ লৈছো ঠিক আছে মই epsilon টো এবাৰ কি লৈছো epsilon by mod c বুলি লৈছো সোৱা মই কৈছিলো অলপ আগতে যে epsilon by 2 ললেও ডেফিনিশনটো হোল্ড কৰিব আৰু epsilon by 4 ললেও ডেফিনিশনটো হোল্ড কৰিব এটি epsilon by এটা যদি পজিটিভ নম্বৰ লোৱা so definitely সেই particular epsilon টোৰ বাবে সিকোয়েন্সৰ যে কনভাৰ্জেন্স অফ সিকোয়েন্স হয় হেতু ডেফিনিশন টো হোল্ড হ'ব ঠিক আছে তো ডেফিনিশন টো ভ্যালিড হ'ব কাৰণ সিকোয়েন্সৰ কনভাৰ্জেন্স অফ সিকোয়েন্সৰ যেটো ডেফিনিশন হয় সেই ডেফিনিশন টো হোল্ড কৰে কাৰণে প্ৰত্যেকটোৱে পজিটিভ এপসাইলনৰ কাৰণে হোল্ড কৰে সো এপসাইলন বাই mod c যদি লৈ লোৱা এপসাইলন টো if we choose epsilon in such a way that epsilon is কেনেকৈ লৈছো আমি the structure of the epsilon is epsilon by mod c তো তেতিয়াও হোল্ড হ'ব কাৰণ সোৱা কিয় কাৰণে এপসাইলন টো পজিটিভ আৰু mod c টো জানে মডুলাস আছে এটা আমি পজিটিভলি কনসিডাৰ কৰিছো ঠিক আছে গতিকে এপসাইলন টো এটা পজিটিভ আৰু ইয়াক ডিভাইডেড বাই পজিটিভ নাম্বাৰ এটা ডিভাইড কৰিলে এগেইন পজিটিভ নাম্বাৰ এটা হ'ব সো এপসাইলন টো আমি এনেকে চুজ কৰিব পাৰো সো এই ইয়াৰ পৰা কি জাস্টিফাই হয় যে আমি এপসাইলন টো ইন দিস ওয়ে আমি কি কৰিব পাৰো দে এপসাইলন বাই mod c কৰি পেলাই এপসাইলন এটা আমি কনস্ট্ৰাক্ট কৰিব পাৰো ঠিক আছে আৰু এই এপসাইলন টোৰ কাৰণে সিকোয়েন্সৰ কনভাৰ্জেন্স অফ সিকোয়েন্সৰ যেটো ডেফিনিশন হয় দ্যাট মিন্স ফৰ দিস পাৰ্টিকুলাৰ সিকোয়েন্স x and converges to x is zero definition হয় এই ডেফিনিশন টো হোল্ড হ'ব ঠিক আছে তো for epsilon by mod c greater than 0 আৰু এটো কিয় কনস্ট্ৰাক্ট কৰি লৈছো to ultimately by the end of the proof তুমি গম পাই যাবা তোমালোকে গম পাই যাবা সো epsilon to আমি কেনেকৈ চুজ কৰিছো epsilon by mod c greater than 0 বুলি কনসিডাৰ কৰিছো আৰু তাৰ কাৰণে প্ৰত্যেকটো সুজেন এপসাইলনৰ কাৰণে সিকোয়েন্সৰ ডেফিনিশনটো কি আছিল যে প্ৰত্যেকটো সুজেন এপসাইলনৰ পৰা আমি কাৰণে আমি এটা নেচাৰেল নাম্বাৰ এক্সিস্টেন্স পাওঁ আৰু সেইটো হৈছে আমি এটা পাৰ্টিকুলাৰ নেচাৰেল নাম্বাৰ কনসিডাৰ কৰি লওঁ for this given epsilon there exists a natural number আমি natural number to n not বুলি consider কৰি লওঁ which is belongs to set of natural number such that কি হ'ব আমি কি পাম since sequence is convergence xn is convergence so xn আৰু কোলে কনভাৰ্জ কৰিছে x পইণ্ট লৈ কনভাৰ্জ কৰিছে গতিকে আমি কি পাম xn minus mod of xn minus x is less than epsilon কি হয় ইয়াতে কি চুজ কৰিছে epsilon by mod c and this is whole for all n greater than equal to n not and this is followed by the definition of convergence of sequence ঠিক আছে সো এটো গম পাইছা আইডিয়া কৰিব পাৰিছা তো ইয়াক তোমালোকে নাম এটা দি লোৱা সে ইকুয়েশন নম্বৰ 1 বুলি পেলাই দি লোৱা ঠিক আছে সো এতিয়া তোমালোকে ভালকে মন কৰিবা আমি দেখাব গৈ আছো কি যে cxn minus mod of cxn minus cx is less than epsilon দেখাব গৈ আছো for all n greater than equal to a particular natural number যেটো existence হয় n not তো বেলেগো হ'ব পাৰে natural number তো মই এটা নাম দি লৈছো n not সো আমি এই বস্তুটো দেখাব গৈ আছো ঠিক আছে এতিয়া তোমালোকে ভালকে মন কৰিবা ঠিক আছে সো এতিয়া সোৱা তোমালোকে নাও cxn minus cx ঠিক আছে তো এটো আমি less than epsilon দেখাব লাগিব that mod of cxn minus cx যদি less than epsilon আমি দেখাব পাৰো for all n greater than equal to n তেতিয়া হলে আমি কি ক'ব পাৰিম that cxn is converges to cx তো ইয়াৰ পৰা সোৱা তোমালোকে c টো কমন ল'ব পাৰা c টো কমন লৈ পেলাই xn minus x লিখিব পাৰা ইয়াৰ পৰা
আৰু এটা মডুলাছৰ প্ৰপাৰ্টি আছে mod of xy equal to কি হয় mod x into mod y সো এই প্ৰপাৰ্টিটো ইউজ কৰি ইয়াৰ পৰা কি লিখিব পাৰা আছে mod c ঠিক আছে into mod xn minus x এতিয়া তোমালোকে যদি এই ইনইকুয়ালিটি নম্বৰ 1 টো ইউজ কৰা ইয়াৰ পৰা কি পাবা চোৱাচোন ভালকে সো ইনইকুয়ালিটি নম্বৰ 1 টো যদি ইউজ কৰা ইয়াৰ পৰা তোমালোকে কি পাবা mod of cxn minus cx is mod c to লিখি ললো so ইয়াত less than আহিব ঠিক আছে so by using inequality number 1 so mod of c into কি হ'ব epsilon by mod c so এতিয়া তোমালোকক মই কৈ দিছো যে এই epsilon টো কিয় এনেকে চুজ কৰিছিলো এই epsilon by mod c বুলি বলা কিয় চুজ কৰিছিলো so এই ইয়াতে যেহেতু mod c টো এই c টো যেতে কাটা ক্যান্সেল যায় গৈ so for this purpose আমি কি কৰিছিলো যে epsilon to epsilon by mod c আমি চুজ কৰিলো যদি অকল আমি epsilon এ বুলি ৰাখিলো হেতেন তেতিয়া প্ৰবলেমটো কি হ'ল হেতেন mod c into epsilon আকৌ তেতিয়া আকৌ চেঞ্জ কৰিব লগা হ'ল পিছত আকৌ মডিফিকেশন কৰিব লগা হ'ল হেতেন ঠিক আছে গটিকে আমি যাতে এই mod c টো যদি ক্যান্সেল কৰি পেলাই অকল epsilon ৰাখিব গৈ পাৰো সো হেতু কাৰণে আমি epsilon to epsilon by mod c আমি কনস্ট্ৰাক্ট কৰি ললো কাৰণ তেনেকৈ কনস্ট্ৰাক্ট কৰিব পাৰো epsilon টো কাৰণ for every epsilon কি হয় সিকোয়েন্সৰ কনভারজেন্স অফ সিকোয়েন্সৰ যিটো ডেফিনিশন হয় সেই ডেফিনিশনটো হোল্ড কৰে সো ইয়াৰ পৰা mod c ক্যান্সেল গল আৰু দিস ইনইকুয়ালিটি হোল্ড for all and greater than equal to n not কাৰণ এই ইনইকুয়ালিটি নম্বৰ 1 টো যেহেতু হোল্ড কৰে for all and greater than equal to n not আৰু এই ইনইকুয়ালিটিটোৱে আমি ইয়াত সাবস্টিটিউট কৰিছো সো দিস ইনইকুয়ালিটি অলসো হোল্ড for all and greater than equal to n not ঠিক আছে তো ইয়াত সাইডত লিখি দিবা by using 1 right so ইয়াৰ পৰা পাবা কি cxn mod of cxn minus cx is less than epsilon and this is whole for all and greater than equal to n not আৰু এটো ডেফিনিশন হোল হৈ গৈছে সো কেনেকে হোল হৈছে সো বাই দ্য ডেফিনিশন অফ এই ইনইকুয়ালিটি টু কাৰ ষ্ট্ৰাকচাৰত আছে তুমি মই কব বিচাৰিছো কোনটো ডেফিনিশন হোল গৈছে কনভারজেন্স অফ সিকোয়েন্সৰ যিটো ডেফিনিশন হয় দ্যাট মিন্স এটা সিকোয়েন্সক আমি কনভার্জ কেতিয়া কওঁ যেটা প্ৰত্যেকটো এপসাইলন গ্ৰেটাৰ দেন 0 বাবে আমি এটা অতি কমে এটা নেচাৰেল নাম্বাৰ এক্সিস্টেন্স পাওঁ যেটো নেচাৰেল নাম্বাৰৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ নেচাৰেল নাম্বাৰবোৰৰ বাবে সিকোয়েন্সৰ প্ৰত্যেকটো টাৰ্মে এটা ইনইকুয়ালিটি হোল্ড কৰে আৰু সেই ইনইকুয়ালিটিটো কি হয় xn minus x less than epsilon for all and this is whole for all and greater than equal to n not so সেই ডেফিনিশনটোৰ লগত যেহেতু এটো মিল আছে গতিকে cxn minus cx যেহেতু less than epsilon for all and greater than equal to n not গতিকে আমি ক'ব পাৰো therefore ক'ব পাৰো so limit n tends to infinity cxn equal to cx that is the sequence cxn converges to cx so in this way you can prove this theorem so কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so এতিয়া আমি নেক্সট থাৰ্ড পাৰ্ট 2 যেটো হয় এটো থাৰ্ড পাৰ্টটো আমি প্ৰুভ কৰিম ঠিক আছে আৰু ইজি ওয়েত আমি প্ৰুভ কৰিম ঠিক আছে যাতে কোনো ধৰণৰ ডাউট থাকি নাযায় দুনিয়াকে প্ৰত্যেকটো বস্তু মই সৰু বস্তু এক্সপ্লেইন কৰি দিম এটা কথা তোমালোকক কৈছো যে তোমালোকে ভিডিওটো খালি স্কিপ নকৰাকে চাবা তো স্কিপ নকৰাকে যেতিয়া চাবা সো সেই প্ৰত্যেকটো কনসেপ্টে তোমালোকে ভালদৰে বুজি পাবা আৰু কোনো কনসেপ্ট মিস হৈ নাযায় ঠিক আছে so let us prove the third part of this theorem so third part to ki ase so third part to ki ase third part to asle ki if xn is non zero sequence aru ki di asle x not equal to 0 then limit n tends to infinity 1 by xn equal to 1 by xy so etu dia asle thik ase so etu part ami etia prove korim so let us prove this proof to সুহানৰ মন কৰা এতিয়া সোৱা তোমালোকে মন কৰা ইয়াতে আমাক কি দিয়া আছে xn নন জিৰো সিকোয়েন্স দিয়া আছে আৰু যেটো পইণ্টলৈ কনভাৰ্জ কৰে x টো সেই পইণ্টটো কি দিয়া আছে নন জিৰো বুলি দিয়া আছে আৰু আমাক ডেফিনিশন টু ষ্টাৰ্টিং অতে কি দিয়া আছে xn কনভাৰ্জেস টু x বুলি দিয়া আছে ঠিক আছে এতিয়া সোৱা ফৰ proof to কেনেকে আমি proceed korim for any given epsilon belongs to R which is positive as amak ki dia ase as x not equal to 0 amak ki dia ase yat dekha pai ase clearly that x to not equal to 0 dia ase gotike x to ki hobo pare hoy positive hobo pare nohoy negative hobo pare that means x may be greater than 0 or less than 0 aru greater than 0 or less than 0 consideration to মই অলপ আগতে দেখাইছো আমি একেলগে কেনেকে লিখিব পাৰো mod x is greater than 0 বুলি লিখিব পাৰো ইয়াতে যদি প্লাস মাইনাস mod x ৰ মিনিং টো হৈছে প্লাস মাইনাস x তো প্লাস ললে x is greater than 0 পাবা আৰু মাইনাস ললে x is less than 0 পাবা কেনেকে পাবা মই অলপ আগতে কনস্ট্ৰাক্ট কৰি দেখাইছিলো যে mod c not equal to 0 লোৱাৰ লগে আমি কি পাইছিলো অলপ আগতে যে mod c greater than 0 পাইছিলো তাৰ পৰা কি কনসিডাৰেশন টো আমি তাৰ পৰা কি ইমপ্লাই কৰে যে c to greater than 0 হ'ব পাৰে নহলে less than 0 হ'ব পাৰে ঠিক আছে সো আমাক দিয়া আছে x not equal to 0 so mod of x is greater than 0 এতিয়া সোৱা
আমি ইয়াতে এই এক্সটেন্ড সিকুৱেন্সটোৰ কনভাৰ্জেন্সৰ কথাটো কনসিডাৰ কৰি পেলাই আমি শো কৰিম যে 1/xn টো কলৈ কনভাৰ্জ কৰে 1/xn সিকুৱেন্সটো 1/x লিমিটটোলৈ কনভাৰ্জ কৰে বুলি মানে আমি দেখাম আৰু লগতে দিয়া আছে কি xn ইয়াত সিকুৱেন্সটো কি হয় নন জিৰো সিকুৱেন্স আৰু x টো এটা নন জিৰো ৰিয়েল নাম্বাৰ হয় ঠিক আছে এতিয়া চোৱা এই যেহেতু xn সিকুৱেন্সৰ কনভাৰ্জেন্সটোৰ কথা আমি কনসিডাৰ কৰি পেলাই 1/xn সিকুৱেন্সটো কনভাৰ্জেন্সটো শো কৰিম গৈ তো তাৰ কাৰণে আমি কনভাৰ্জেন্স অফ সিকুৱেন্সৰ যেটো ডেফিনিশন হয় ডেফিনিশনটো ফলো কৰিম আৰু ডেফিনিশনটোত আমি কি পাইছো প্ৰত্যেকটো এপসাইলনৰ কাৰণে আমি কি হয় সিকুৱেন্সৰ কনভাৰ্জেন্স অফ সিকুৱেন্স ডেফিনিশনটো হ'ল হয় গতিকে এতিয়া আমি এটা পাৰ্টিকুলাৰ এপসাইলন কনস্ট্ৰাক্ট কৰি লম ঠিক আছে সো এপসাইলন কি পাৰ্টিকুলাৰ এটা এপসাইলন কনস্ট্ৰাকশন কিয় দৰকাৰ হয় কিছুমান টাৰ্ম লাষ্টত থাকি যাব সেইবিলাকক কেনসেল কৰিব লগা হয় সেইটো কাৰণে সেই পাৰ্টিকুলাৰ কনস্ট্ৰাকশনটো এপসাইলনটো কনস্ট্ৰাকশনটো আমি কৰি ল'ব লগা হয় আৰু এপসাইলনটো এনেকুৱাকৈ চুজ কৰিব লাগিব যাতে পজিটিভ হয় ঠিক আছে তো সেই আমি এপসাইলনটো কনস্ট্ৰাক্ট কৰিম আৰু মই কৈছো যে সেই পাৰ্টিকুলাৰ যিবোৰ এপসাইলন কনস্ট্ৰাক্ট কৰা হয় সেইটো কিয় কাৰণে কৰা হয় যে আমি শো কৰিব লগা হয় এটা পাৰ্টিকুলাৰ সিকুৱেন্স কনভাৰ্জেন্স আৰু সেই কনভাৰ্জেন্স শো কৰোতে যাতে লাষ্টত লেস দেন এপসাইলন অকল থাকি যায় তাৰ বাবে আমি এই পাৰ্টিকুলাৰ কনস্ট্ৰাকশন সেই এপসাইলনটো কনস্ট্ৰাকশনটো এটা পাৰ্টিকুলাৰ ৱেট কৰিব লগা হয় যাতে সেই আমি লেস দেন এপসাইলন দেখাবলৈ যাওঁতে তাত যাতে এক্সট্ৰা বেলেগ টাৰ্ম ৰখি নাযায় দ্যাট মিন্স এপসাইলনৰ লগত বেলেগ টাৰ্ম ৰখি নাযায় তো সেই কাৰণে সেইটো পাৰপাজত আমি এপসাইলনটো পাৰ্টিকুলাৰ এটা এপসাইলন আমি কনস্ট্ৰাক্ট কৰি ল'ব লগা হয় কিবা এটা বুদ্ধিৰে আমি পাৰ্টিকুলাৰ এপসাইলনটো কনস্ট্ৰাক্ট কৰিব লগা হয় ঠিক আছে যেহেতু mod x is greater than 0 ইয়াত তোমালোকে দেখিছা সো সিন্স ইয়াত কি পাইছা mod x is greater than 0 পাইছা তো ইয়াৰ পৰা কি ইমপ্লাই কৰিব mod x স্কয়াৰটো কি হয় greater than 0 হয় ঠিক আছে স্কয়াৰ কৰি দিলে greater than 0 থাকিব তো ইয়াত কিবা ইনইকুৱেলিটি কিবা ইম্প্যাক্ট পৰিব জানো ডেফিনেটলি নপৰে স্কয়াৰ কৰি দিয়া লগে লগে পজিটিভে হ'ব এগেইন চোৱা এপসাইলন এটা পজিটিভ নাম্বাৰ ঠিক আছে সো এপসাইলন বাই 2 এটা কি হ'ব পজিটিভ নাম্বাৰ হ'ব আৰু 2 টো পজিটিভ যেহেতু তো এই এপসাইলন বাই 2 এটা পজিটিভ নাম্বাৰ এপসাইলন বাই 2 ৰে যদি mod of x স্কয়াৰ যদি মাল্টিপ্লাই কৰি দিও এগেইন পজিটিভ নাম্বাৰ এটা হ'ব ঠিক আছে সো এটো এটা পজিটিভ নাম্বাৰ হ'ব গতিকে আমি এই কোৱান্টিটিটো দ্যাট মিন্স এপসাইলন বাই 2 ইনটু mod of x স্কয়াৰ এই হোল কোৱান্টিটিটো আমি এজ এ এপসাইলন চুজ কৰিব পাৰো ডেফিনেটলি পাৰো ঠিক আছে গতিকে এপসাইলনটো আমি যিকোনো চুজ কৰিব পাৰো বাট পজিটিভ হ'ব লাগিব ঠিক আছে তো এপসাইলন বাই 2 ইনটু mod x স্কয়াৰ ইজ গ্ৰেটাৰ দেন 0 সিন্স epsilon by 2 into mod x square is greater than 0 so we can choose epsilon as epsilon by 2 into mod x square বুলি বহে আমি লব পাৰো ঠিক আছে এতিয়া সোৱা সো এটা পাৰ্টিকুলাৰ এপসাইলন কনস্ট্ৰাক্ট কৰি লৈছো এই কোৱান্টিটিটোক মই ক'ব বিচাৰিছো এই কোৱান্টিটিটোক এজ এ হোল আমি এপসাইলন বুলি চুজ কৰিম যেতিয়া আমি এজিউম কৰিম যে এই সিকুৱেন্সটো এজিউম কৰিম মিন্স কি গিভেন দিয়া আছে যেহেতু xn কনভাৰ্জেন্স টু x তো যেতিয়া আমি লিখিম এই xn সিকুৱেন্সটো কনভাৰ্জেন্সৰ কথাটো তেতিয়া আমি এই এপসাইলনটো যেটো গিভেন এপসাইলন গ্ৰেটাৰ দেন 0 বুলি লিখিলো সেই এপসাইলনটো কি চুজ কৰিম এপসাইলন বাই 2 ইনটু mod x স্কয়াৰ বুলি আমি ল'ব পাৰিম ঠিক আছে তো এখিনি মুছি দিছো এতিয়া সোৱা তোমালোকে মন কৰিবা since xn converges to x আমাক দিয়া আছে তো so for the given epsilon greater than 0 নিলিখি epsilon to হলনি এই পাৰ্টিকুলাৰ epsilon to ল epsilon by so for epsilon greater than 0 ঠিক আছে there exists a natural number n not belongs to n such that so etu convergence of definition model likhi asu such that mod of xn minus x less than epsilon ki hoy etu hoy epsilon by 2 into mod x square and this is whole for all n greater than equal to n naught right etuk naam dia equation number 1 ঠিক আছে again এটা সোৱা এটা সিকুৱেন্সৰ কনভাৰ্জেন্স অফ সিকুৱেন্সৰ যেটো ডেফিনিশন হয় আমি খলাই লিখি থাকিব পাৰো কেনেকৈ খলাই থাকিব পাৰো খলাই লিখিব পাৰো সো মই কৈ দিছো যে খলাই কেনেকৈ লিখিব পাৰো এই তোমালোকে সোৱা এপসাইলনটো তোমালোকে ডিফাৰেন্ট কৰি ডেফিনিশনটো তোমালোকে খলাই লৈ থাকিব পাৰা কাৰণ প্ৰত্যেকটো এপসাইলনৰ কাৰণে আমাক কোৱা আছে যে সিকুৱেন্সৰ ডেফিনিশনটো কি হয় হোল্ড কৰে দ্যাট মিন্স ভ্যালিড হয় সিকুৱেন্সৰ কনভাৰ্জেন্স অফ সিকুৱেন্সৰ ডেফিনিশনটো ভ্যালিড হয় গতিকে আমি এপসাইলনটো খলাই পেলাই আমি কি কৰিব পাৰো সিকুৱেন্সৰ কনভাৰ্জেন্সৰ ডেফিনিশনটো লিখিব পাৰো বাট ইয়াতে এটা কথা ইম্পৰ্টেন্ট পইণ্ট টু বি নোটেড
ইয়াতে তোমালোকে এটা কথা মন কৰিব লাগিব এই যেটো ন্যাচাৰাল নম্বৰ এক্সিস্টেন্সৰ কথা কোৱা হয় সিকোয়েন্সিয়েল কনভাৰ্জেন্স অফ সিকোয়েন্সৰ ক্ষেত্ৰত এই ন্যাচাৰাল নম্বৰটো মানে যেটো আকৃতি হয় সেই আকৃতিটো ফলনি হৈ আহিব যদি এপসাইলনটো তোমালোকে খলাই গৈ থাকা দ্যাট মিন্স মই ক'ব বিচাৰিছো যে যদি এটা পাৰ্টিকুলাৰ ক্ষেত্ৰত প্ৰথম যেটো এপসাইলন চুজ কৰিছা এটা পাৰ্টিকুলাৰ তোমালোকে এপসাইলন চুজ কৰিছা এপসাইলনটো চুজ কৰিছা এটা চুজ কৰোতে তোমালোকে এটা পাৰ্টিকুলাৰ ন্যাচাৰাল নম্বৰ পাবা বাট যেতিয়া তোমালোকে সেই এপসাইলনটো ফলনি কৰি আকৌ এবাৰ ডেফিনিশ্যনটো লিখিবা একেটা সিকোয়েন্সৰ কনভাৰ্জেন্সৰ বাবে তেতিয়া হলে তোমালোকে ন্যাচাৰাল নম্বৰ যেটো এক্সিস্টেন্স পাবা নেক্সট ক্ষেত্ৰত তোমালোকে এটা ডিফাৰেন্ট ন্যাচাৰাল নম্বৰ এক্সিস্টেন্স পাবা ঠিক আছে ফাৰ্স্ট ক্ষেত্ৰত যদি n0 পোৱা সো নেক্সট ক্ষেত্ৰত n1 পাবা সো ফাৰ্স্ট ক্ষেত্ৰত যদি k1 পোৱা নেক্সট ক্ষেত্ৰত k2 পাবা যদি তোমালোকে এপসাইলনটো চেঞ্জ কৰি থাকা কিয় কাৰণে হয় সো সিকোয়েন্সৰ যেটো ডেফিনিশ্যন হয় ফাৰ্স্ট স্টাৰ্টিং ডেফিনিশ্যনৰে কোৱা আছিল যে এই যেটো ন্যাচাৰাল নম্বৰ এক্সিস্টেন্স পোৱা যায় সেই ন্যাচাৰাল নম্বৰ এক্সিস্টেন্সটো কাৰ ওপৰত ডিপেন্ড হয় যে এপসাইলনৰ ওপৰত ডিপেন্ড হয় আৰু লগতে যোনটো পইণ্টলৈ কনভাৰ্জ কৰে সেই পইণ্টটোৰ ওপৰতো ডিপেন্ড কৰে দ্যাট মিন্স the existence of natural number dependent on the epsilon the chosen epsilon and the point to which the sequence converges ঠিক আছে যোনটো পইণ্টলৈ কনভাৰ্জ কৰে এতিয়া তোমালোকে যদি এটা সিকোয়েন্সৰ কনভাৰ্জেন্স অফ সিকোয়েন্সৰ ডেফিনিশ্যন লিখিছা সাপোজ দুটা সিকোয়েন্স আছে xn আৰু yn মই কৈ দিছো গুটিখিনি ডিটেইলছ যাতে তোমালোকৰ বুজি পোৱাৰ অসুবিধা নহয় যদি এটা সিকোয়েন্সৰ ডেফিনিশ্যন লিখিছা এটা সিকোয়েন্স xn আছে সেইটো কনভাৰ্জ কৰিছে x যদি তোমালোকে এটা পাৰ্টিকুলাৰ এপসাইলন চুজ কৰি ললা সেই এপসাইলনটো হৈছে এপসাইলন বাই 2 ঠিক আছে আৰু এপসাইলন বাই 2 টো এপসাইলনটো ফিক্স ৰাখিছা দুইটা ডেফিনিশ্যন দিওতে দ্যাট মিন্স সিকোয়েন্স xn টো কনভাৰ্জ কৰিছে x লৈ বুলি যদি ধৰা হয় আৰু yn সিকোয়েন্স কনভাৰ্জ কৰে y লৈ কনভাৰ্জ কৰা বুলি যদি ধৰা হয় সেই দুইটা ক্ষেত্ৰতে তোমালোকে এপসাইলনটো ফিক্স ৰাখিছা এপসাইলনটো ৰাখিছা এপসাইলন বাই 2 বুলি পেলাই লৈছা কিন্তু এটা সেই দুইটা ক্ষেত্ৰতে এপসাইলনটো যদি ফিক্স ৰাখা still সেই সিকোয়েন্সটো কনভাৰ্জেন্সৰ ক্ষেত্ৰত সেই দুটা সিকোয়েন্সৰ কনভাৰ্জেন্সৰ ক্ষেত্ৰত যি দুটা ন্যাচাৰাল নম্বৰ এক্সিস্টেন্স পাবা সেই দুটা ডিফাৰেন্ট আহিব কিয়নো সিকোয়েন্স দুটা হৈছে বেলেগ বেলেগ সিকোয়েন্স আৰু সিকোয়েন্স দুটা বেলেগ বেলেগ পইণ্টলৈ কনভাৰ্জ কৰা বুলি এজিউম কৰিছা ঠিক আছে x আৰু y লৈ কনভাৰ্জ কৰা বুলি এজিউম কৰিছা গতিকে যেহেতু এই যেটো ন্যাচাৰাল নম্বৰ এক্সিস্টেন্স হয় ইট ইজ ডিপেন্ডেন্ট অন দ্য পইণ্ট টু হুইচ দ্য সিকোয়েন্স কনভাৰ্জ গতিকে এই ক্ষেত্ৰত দ্যাট মিন্স এই xn আৰু yn সিকোয়েন্স দুটাৰ কনভাৰ্জেন্সৰ ক্ষেত্ৰত যেটো ন্যাচাৰাল নম্বৰ এক্সিস্টেন্স পাবা সেইটো ডিফাৰেন্ট হ'ব ঠিক আছে যদি একেটা সিকোয়েন্সৰে যদি মই দুটা ডিস্টিংক্ট সিকোয়েন্স নলৈ বলে একেটা সিকোয়েন্সৰে কনভাৰ্জেন্সৰ ক্ষেত্ৰত মই যদি মই ক'ব বিচাৰিছো এই কথাখিনি ভালকে বুজি লোৱা যে একেটা সিকোয়েন্সৰ যদি কনভাৰ্জেন্সৰ ক্ষেত্ৰত মই ডেফিনিশ্যনটো দুবাৰকে লিখিব বিচাৰিছো দ্যাট মিন্স xn কনভাৰ্জেন্স টু x মই দুবাৰ লিখিম ডিফাৰেন্ট ষ্টাইলত তো কেতিয়া কেনেকৈ লিখিব পাৰো যদি মই এপসাইলনটো চেঞ্জ কৰি দিওঁ তো চেঞ্জ কৰি পেলাই আমি ন্যাচাৰাল নম্বৰ যিটা এক্সিস্টেন্স হয় সেই এক্সিস্টেন্স কিটা ডিফাৰেন্ট কৰি পেলাই আমি দুটা ষ্টাইলত সিকোয়েন্সৰ কনভাৰ্জেন্সটো আমি লিখিব পাৰো সো এইখিনি কথা তোমালোকে মনত ৰাখিব লাগিব ঠিক আছে এতিয়া চোৱা সেই কাৰণে মই এই সিকোয়েন্সটোৰে আকৌ এবাৰ কনভাৰ্জেন্সৰ ডেফিনিশ্যনটো লিখিম বাট ইন দিস কেস মই এপসাইলনটো চেঞ্জ কৰি দিম আৰু গতিকে তোমালোকে কি পাবা ন্যাচাৰাল নম্বৰ যেটো এক্সিস্টেন্স পাবা এই ক্ষেত্ৰত ডিফাৰেন্ট হ'ব ঠিক আছে সো এইখিনি কথা আগতীয়াকৈ কৈ লৈছো সো এজ xn converges to x মই আকৌ লিখিছো সো এবাৰ যদি মই সো ফৰ এপসাইলনটো যদি মই এনেকৈ কনস্ট্ৰাক্ট কৰো লাইক এনেকৈ যে mod of x divided by 2 সো ডেফিনেটলি ল'ব পাৰো এপসাইলনটো mod of x divided by 2 কাৰণ mod of x ই হয় পজিটিভ অলপ আগতে কি ধৰিছিল x is not equal to 0 that means mod of x is greater than 0 হয় ঠিক আছে হেতু পজিটিভ হয় তো 2 এটা পজিটিভ নম্বৰ সো এটা পজিটিভ নম্বৰক অন্য এটা পজিটিভ নম্বৰে ডিভাইড কৰি দিয়া লগে এগেইন পজিটিভ হ'ব সো এপসাইলনটো এবাৰ চুজ কৰিছো mod of x divided by 2 সো there exists a natural number in this case কি হ'ব n1 বুলি ধৰিছো কাৰণ এবাৰ এপসাইলনটো চেঞ্জ কৰি দিলো ৰাইট সো হেতু কাৰণে natural number existence to different from n1 belongs to n such that আমি কি লিখিম such that কি হ'ব কনভাৰ্জেন্সৰ ডেফিনিশ্যন মতে mod of xn minus x is less than কি হ'ব এপসাইলন কি হয় ইয়াত এই ক্ষেত্ৰত mod of x divided by 2 and this is whole for all n greater than equal to n1 তো ইয়াক নাম দিয়া 2 বুলি বলে নাম দিলো ইকুয়েশন নম্বৰ 2 বুলি বলে দিলো ঠিক আছে ইয়াৰ এটা নাম দিছো 2 বুলি বলে আৰু এটো ইনইকুয়ালিটি নাম দিছো 1 বুলি বলে ঠিক আছে তো এখিনি লিখিলো সো ইয়াৰ পাছত তোমালোকে মন কৰিবা আমি কি কৰিম নাও তোমালোকে মন কৰিবা mod of x তো mod of x টো মই এনেকৈ লিখিব পাৰোনে সো ডেফিনেটলি পাৰিম সো মই কি কৰিছো mod of x টো কেনেকৈ কনস্ট্ৰাক্ট কৰি লৈছো চোৱাচোন x minus xn plus xn কাৰণ আলটিমেটলি এই দুটা কেনসেল হৈ আকৌ mod x এ থাকিব
ইয়াত এতিয়া মই ট্ৰায়াঙ্গুলাৰ ইনইকুৱেলিটি লগাই দিম সো x - xn প্লাস mod of xn ঠিক আছে তো ট্ৰায়াঙ্গুলাৰ ইনইকুৱেলিটি লগাই এইটো পাম সো less than equal to ইয়াকে আমি খলাই পেলাই লিখিব পাৰো কেনেকে xn - x সো ইনইকুৱেলিটি এই যেহেতু mod আছে গতিকে xn - x ও লিখিব পাৰো x - xn টো সো প্লাস xn এতিয়া কি কৰিম সো এই ইনইকুৱেলিটি টো যে mod x is less than এটো কেনেকে পাইছো ইউজিং কি পাইছো x plus y এই ইনইকুৱেলিটি টো ইউজ কৰি পেলাই ট্ৰায়াঙ্গুলাৰ ইনইকুৱেলিটি টো ইউজ কৰি পেলাই পাইছো বলে লিখিব লাগে আৰু সো এতিয়া কি কৰিম মই এই 2 নম্বৰ ইনইকুৱেলিটি টো মই ইয়াত ইউজ কৰিম ঠিক আছে সো 2 নম্বৰ ইনইকুৱেলিটি টো ইয়াত ইউজ কৰিম সো ইয়াৰ পৰা কি পাম x mod of x is less than xn minus x plus mod xn and this is whole for all n greater than equal to n1 ৰ কাৰণে হোল কৰিব ঠিক আছে সো ইয়াতে সৰি ইয়াতে মই ইউজে কৰি দিম তো সো ইয়াতে কি আছিল এটো যদি ইউজ কৰো ইয়াত কি পাম mod x divided by 2 that means এই xn minus x ৰ জায়গাত আমি কি সাবস্টিটিউট কৰিম যেহেতু mod xn minus x is less than mod x divided by 2 and this is whole for all n greater than equal to n not so by inequality to 2 আমি এই inequality to that is mod of x is less than equal to mod of x minus x xn minus x plus mod x xn ইয়াতে আমি কি পাম mod of x is less than mod of x divided by 2 plus mod of xn and this is whole for all n greater than equal to n1 হৈ যাব ঠিক আছে সো এতিয়া এটা কাম কৰা যে ইনইকুৱেলিটি টো মই নিলিখো আৰু এই ইনইকুৱেলিটি টো mod of x by 2 ৰে দুই ফালে মাইনাস কৰি দিয়া কি পাবা আলটিমেটলি mod of x divided by 2 less than mod of xn and this is whole for all n greater than equal to n1 এতিয়া এই ইনইকুৱেলিটি টো যদি তোমালোকে এই ইনইকুৱেলিটি টো তোমালোকে যদি mod of xn into mod of x ৰে ডিভাইড কৰি দিয়া এই ইনইকুৱেলিটি বোথ সাইডে ডিভাইড কৰি দিয়া আলটিমেটলি কি পাবা তোমালোকে ভালকে মন কৰা ঠিক আছে তো ইনইকুৱেলিটি যদি ডিভাইড কৰি দিয়া আলটিমেটলি ইয়াতে তোমালোকে পাবা গৈ mod of xn আৰু mod of x যদি ডিভাইড কৰি দিয়া কি পাবা আলটিমেটলি 1/2 mod of xn less than কি হ'ব 1 by mod of x এতিয়া 2 ৰে মাল্টিপ্লাই কৰিলে কি পাবা আলটিমেটলি সো 1 by mod xn less than 2 by mod x পাবা ঠিক আছে সো ইনইকুৱেলিটি টো আমি আলটিমেটলি কি পালো গৈ 1 by mod of xn less than 2 by mod x and this is whole for all n greater than equal to n1 সো ইয়াক নাম দিয়া ইয়াৰ নাম হ'ব 3 বুলি দি দিয়া ঠিক আছে এতিয়া সোৱা তোমালোকে মন কৰিবা এই ইনইকুৱেলিটি নম্বৰ 1 that means inequality number 1 কি আছিল তো inequality number 1 কি আমি পাইছিলো inequality number 1 পাইছিলো যে mod of x and minus x is less than epsilon by 2 mod of x square and this is whole for all n greater than equal to n not so এটো আছিল inequality number 1 মই আকৌ এবাৰ লিখি লৈছো তোমালোকে লিখিব দৰকাৰ নাই তো নেক্সট আৰু inequality number 3 টো কি পাইছো কি এটো যে 1 by mod xn less than 2 by mod x ঠিক আছে and this is whole for all n greater than equal to n1 এটো ইনইকুৱেলিটি নাম্বাৰ আমি 3 বুলি দিম এতিয়া সোৱা তোমালোকে ভালকে মন কৰিবা ইয়াতে এটা কথা ইম্পৰ্টেন্ট যে এই ইনইকুৱেলিটি দুটা হোল কৰি আছে দুটা বেলেগ বেলেগ নেচাৰেল নাম্বাৰৰ পৰা ষ্টাৰ্ট কৰি পেলাই এই দুটা ইনইকুৱেলিটি হোল হৈছে দ্যাট মিন্স n equal to n not ৰ পৰা ষ্টাৰ্ট কৰি বাকি নেচাৰেল নাম্বাৰবোৰৰ বাবে হোল কৰি আছে আৰু লগতে n2 এই নেক্সট ইনইকুৱেলিটিৰ ক্ষেত্ৰত 3 নম্বৰ ইনইকুৱেলিটিৰ ক্ষেত্ৰত এই n নেচাৰেল নম্বৰটো n1 ৰ পৰা ষ্টাৰ্ট কৰি তাৰ পাছৰ নেচাৰেল নম্বৰবোৰৰ বাবে হোল কৰি আছে এতিয়া সোৱা মই বিচাৰিছো যে এই ইনইকুৱেলিটি দুইটাই এটা পাৰ্টিকুলাৰ নেচাৰেল নম্বৰৰ বাবে এট দা সেম টাইম হোল কৰক বুলি বলে ঠিক আছে সো কিয় বিচাৰিছো এটো যে মই এটা কাৰণে বিচাৰিছো এই ইনইকুৱেলিটি দুটা ইউজ কৰি পেলাই আলটিমেটলি আমি দেখাম গৈ 1 by xn minus 1 by x is less than epsilon for all n greater than equal to some natural number সে n বুলি দিছো নামটো ঠিক আছে এটো নাম ডিসেল ন্যাচারাল নম্বৰটো বেলেগো হ'ব পাৰে মই তোমালোকক বুজাব খুজি পেলাই এটো বস্তু এনেকৈ লিখিছো ঠিক আছে মই এটো দেখাব গৈছো আৰু এইটো শো কৰোতে mod of 1 by xn minus 1 by x টো শো কৰোতে মই বিচাৰিছো এই ইনইকুৱেলিটি দুটা এট দা সেম টাইম হোল কৰা বুলি দ্যাট মিন্স এই ইনইকুৱেলিটি দুটা এট দা সেম টাইম মই ইয়াত ইউজ কৰিব বিচাৰিছো তো আলটিমেটলি ইয়াত ইউজ হ'বগৈ সো সেই দুটা মই ইউজ কৰিব বিচাৰিছো ঠিক আছে এতিয়া এই দুটা যদি ইউজ কৰিবলৈ হয় এট দা সেম টাইম মই আগতে কৈছো
সো কেনেকৈ আমি ইনইকুৱালিটি দুটা এট দ্য সেম টাইম আমি ইউজ কৰিব পাৰোঁ এই ইনইকুৱালিটিটো শ্ব' কৰোঁতে তো আগতে কৈছোঁ তাৰ কাৰণে মই কি কৰিছিলোঁ যে এই n0 আৰু n1 পৰা মেক্সিমাম যিটো ভেলু হয় সেই মেক্সিমাম ভেলুটো চুজ কৰিছিলোঁ ঠিক আছে সো কিয় চুজ কৰিছিলোঁ মই কৈছিলোঁ আগৰ ভিডিঅ'টোত ধুনীয়াকৈ এক্সপ্লেইন কৰি দিছিলোঁ সো সেই কনচেপ্টটো ইউজ কৰি পেলাই ইয়াত আমি কি কৰিম আমি লেট আছ কনচিডাৰ পুট আমি কি কৰিম পুটিং আমি কি কৰিম আমি n ডেজ বুলি দিছোঁ নেচাৰেল নাম্বাৰটোৰ নামটো হুইচ ইজ মেক্সিমাম অফ এই n0 আৰু n1 বুলি লিখিছোঁ দেন কি হ'ব বোথ আমি যদি মেক্সিমাম ভেলুটো কনসিডাৰ কৰোঁ n0 আৰু n1 তেতিয়াহ'লে বোথ ইনইকুৱালিটি 1 and 3 will hold ঠিক আছে দুইটা ইনইকুৱালিটি হোল্ড কৰিব will hold together also both বুলি লিখিছোঁ then both inequality 1 and 3 will hold together ঠিক আছে দুইটা ইনইকুৱালিটি একেলগে কি কৰিব হোল্ড কৰিব আৰু এই দুটা আমি ইউজ কৰিব পাৰিম এইটো শ্ব' কৰোঁতে ঠিক আছে সো লাষ্ট এটা অলপ ক্যালকুলেশন বাকি আছে দেন আৱাৰ থিওৰাম উইল বি প্ৰুভড ঠিক আছে নাও ini মুছি দিছোঁ নাও তোমালোকে চাবা মন কৰিবা নাও আমি শ্ব' কৰিব লাগে 1/xn minus 1/x is less than epsilon তো এইখিনি যদি তোমালোকে সিম্পলিফাই কৰা তোমালোকে কি পাবা তোমালোকে চোৱাচোন x into xn ওপৰত থাকিব কি থাকিব x minus xn ঠিক আছে সো mod থাকিব এটা চোৱা ইয়াত দুটা ইনইকুৱালিটি মই ইউজ কৰিম সো ফাৰ্স্ট ইনইকুৱালিটিটো হৈছে যে mod x divided by mod y equal to mod x divided by mod y সো ইনইকুৱালিটি ইউজ কৰি কি পাম চোৱা সো mod of এটো x minus xn টো আমি কেনেকৈ লিখিব mod of xn minus x লিখিব পাৰো ৰাইট আৰু x into xn টো কি লিখিব পাৰো x into xn বুলি বলে লিখিব পাৰো mod সো এটো ইনইকুৱালিটি ইউজ কৰি এতিয়া চোৱা আৰু এটা ইনইকুৱালিটি আছে সেই ইনইকুৱালিটি ইউজ কৰিম ইয়াতে আৰু সেই ইনইকুৱালিটিটো হৈছে কি যে mod of xy equal to mod x into mod y so inequality use কৰি ইয়াত কি পাম equal to xn minus x divided by xn into x হৈ গল so inequality use কৰিলো so এই inequality এটা ইউজ কৰি পেলাই আমি এখিনি পালোগৈ এখিনি সিম্পলিফাই কৰি এখিনি পালোগৈ এতিয়া আমি ইয়াতে এই inequality দুটা ইউজ কৰিম ঠিক আছে এই inequality দুটা ইউজ কৰিম আৰু এট দা সেম টাইম ইউজ কৰি হোল্ড কৰা বুলি আমি ধৰি লৈছিলো হয় না নাই তো এট দা সেম টাইম হোল্ড কৰিব বুলি ধৰি লৈছো কেনেকৈ হোল্ড কৰিব বুলি পেলাই ধৰিছোঁ আমি বাই পুটিং n1 is the maximum n days is the maximum value of n0 and n1 ঠিক আছে গতিকে এই ইনইকুৱালিটিটো ইয়াত ইউজ কৰিব পাৰিম এতিয়া চোৱা তোমালোকে ভালকৈ মন কৰিবা ইয়াতে আমি লিখিম আমি কি পালোগৈ আলটিমেটলি 1/xn minus 1/x is equal to mod of xn minus x divided by mod of xn into mod of x ইয়াৰ পৰা তোমালোকে কি পাবা চোৱাচোন this is less than চোৱা মই ইয়াতে লিখিম ইনইকুৱালিটি 2 টো ইউজ কৰি পেলাই ইয়াত ইনইকুৱালিটি 2 ইউজ কৰি পেলাই লিখিম আমি কি পাইছিলো 1/mod of xn less than 2/mod x পাইছিলো ইনইকুৱালিটি 2 আছিলে ঠিক আছে সো এটো ইয়াত ইউজ কৰিম তো কি হ'ব xn minus x into 2/mod x into 1/mod x আৰু দিস এই ইনইকুৱালিটিটো ইকুৱেশ্যন নম্বৰ 2 যেটো আছিলে তো 2 যেটো আছিলে ইনইকুৱালিটি দ্যাট মিন্স 1/mod xn less than 2/mod x এটো কাৰ কাৰণে হোল্ড কৰিছিলে for all n greater than equal to n days ৰ কাৰণে কাৰণ n days টো কিয় আহি গল কাৰণ আমি n days টো ম্যাক্সিমাম অফ n0 and n1 বুলি কনসিডাৰ কৰিছিল ঠিক আছে তো কি হৈ যাব এই ইয়াত যেটো n0 আছে n0 ৰ জায়গাত কি আহি যাব ফাৰ্স্ট আৰু যেটো n1 আছিলে n1 ৰ জায়গাত n days আহি যাব अगेन n0 ৰ জায়গাটো কি আহি যাব n days আহি যাব ঠিক আছে সো এটো ইনইকুৱালিটি লৈ পেলাই আমি ইয়াত কি ৰিপ্লেস কৰি কি পালো mod of xn minus x into 2/mod x into 1/mod x and this is whole for all n greater than equal to n1 sorry n1 নহয় n days ঠিক আছে সো ইয়াৰ পৰা নেক্সট এতিয়া আমি ইনইকুৱালিটি নম্বৰ এটো আই থিংক এটো 3 আছিল ন ইনইকুৱালিটি 2 নহয় দে 3 আছিল এটো তোমালোকে হেৰি কৰি লবা মই মুছি দিলো কাৰণে মই পাহৰি গৈছো সো নেক্সট ইয়াৰ পৰা চোৱা এগেইন আমি ইনইকুৱালিটি নম্বৰ 1 টো ইউজ কৰিম 1 টো কি আছিল ইনইকুৱালিটি নম্বৰ এটো লিখিবা বাই ইউজিং ইনইকুৱালিটি 3 বুলি দিবা ঠিক আছে নেক্সট আমি ইনইকুৱালিটি 1 টো ইউজ কৰিম তো ইনইকুৱালিটি 1 টো কি আছিল যে তাত আছিল কি যে epsilon by 2 into mod of x square
এইটো সো এইটো যদি সিম্পলিফাই কৰা তোমালোকে কি পাবা 2 into 1 divided by mod of x square পাবা তো by using and this is whole for also n greater than equal to n this ঠিক আছে সো এতিয়া সো এটো লিখিবা by using 1 ঠিক আছে so yet so mod of x square and 2 will be cancel out so ultimately কি পালা গৈ 1 by xn minus 1 by x is less than epsilon and this is whole for 4n greater than equal to n this ঠিক আছে so in this way you can prove this so ইয়াৰ পৰা আমি ultimately কি লিখিব পাৰো that is limit n tends to যেহেতু convergence of sequence of definition to whole হৈ গল so ইয়াৰ পৰা আমি লিখিব পাৰো limit n tends to infinity 1 by x n equal to 1 by x so in this way you can prove this theorem যদি কিবা doubt থাকে comment section comment কৰি জানাবা then I will try to clear your doubt ঠিক আছে so next এটা theorem আছে এই theorem to prove কৰি দিও then limit theorem বহুকিটা theorem হৈ যাব ঠিক আছে তাৰ পিছতে আছে আৰু অলপ বাকি আছে তো এনেকুৱা নহয় যে আজি শেষ হৈ যাব এই ভিডিওতে লিমিট থিওৰামবোৰ সো আৰু এটা ভিডিওত মোস্ট প্ৰবাবলি লিমিট থিওৰাম গোটেখিনি শেষ হৈ যাব তোমালোকৰ ইয়াৰ পিছতো আছে দুটামান থিওৰাম লাইক স্কুইজ থিওৰামটো আছে স্কুইজ থিওৰামৰ প্ৰবলেমছ আছে তো সেইবিলাক মই প্ৰুভ কৰিম তাৰো আগতে এটা দুটা থিওৰাম আছে সৰুকুৰা সো সেইটা থিওৰাম প্ৰুভ কৰি দিয়াৰ পিছত তোমালোকৰ আলটিমেটলি ইন এন অল তোমালোকৰ আলটিমেটলি তোমালোকৰ যেটা লিমিট থিওৰাম আছে লিমিট থিওৰাম কিটা কমপ্লিট হৈ যাব